মই আজি বহুত সুখী হৈছোঁ। মানে ভাষা নাই ক'বলৈ, মই যে ইমানখিনি বাপেক ঢুকোৱাৰ পিছত ইমানখিনি কৰি পেলাই যে মই ইমান আগবঢ়াব পাৰিছোঁ। সি যে তাৰ ভবা নাছিলে এনেকুৱা এটা ফলাফল দেখুৱাব বুলি, কিন্তু সি মোক কৰি দেখুৱালে। পঢ়া শুনাৰ ক্ষেত্ৰত কিবা অসুবিধাৰ সন্মুখীন হৈছিল নেকি? যিহেতু এটা ৰুম আপোনালোকৰ দেখা পাইছোঁ বৰষুণো পৰে, এটা ৰুমতে খোৱা বোৱা কৰে, থাকেও, কেনেধৰণৰ অসুবিধা হৈছিল? মানে অসুবিধা মানে এটা ৰুমতে দুইটাই পঢ়া শুনা কৰিবলগীয়া হয়, বহুতখিনি কষ্ট হৈছিলে। তাৰ মাজতো মই তেনেকৈ মানে দুইটাক দুইফালে হেৰি কৰি পেলাই পঢ়াইছিলোঁ, যে ছোৱালীজনী হয়তো খুৰাকৰ ঘৰত মই দিছিলোঁ পঢ়িবলৈ, সেই মুহূৰ্তত তাক ইয়াতে ৰখাই পঢ়াইছিলোঁ। আৰু ৰাতি সি বহুত দেৰিলৈকে পঢ়িছিলে, তাৰ লগত ময়ো ব্যস্ত হৈ গৈছিলোঁ। ৰাতিটো টোপনি নোযোৱা নিচিনা হৈছিলে। তাৰপিছত যথেষ্টখিনি তাৰ লগত সি যিমানখিনি হেৰি কৰিছে, তাত কষ্ট কৰিছে, তাৰ লগতে মই সিমানখিনি কষ্ট কৰোঁ। যেতিয়া বৰষুণ দিয়ে ভিতৰত পানী পৰে, সি পঢ়ি থকা অৱস্থাত তেতিয়া কি কৰে? তেতিয়া পঢ়া টেবুলত পানী পৰে, ধুমাধুম পানী এনেকৈ ত্ৰিপাল চিপাল তৰি পেলাই হেৰি কৰি দিওঁ, বা বিচনাত পঢ়াই লওঁ, বহাই লওঁ পঢ়িবৰ কাৰণে। এতিয়া উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেনেদৰে আগবঢ়াই নিব তাত? যিহেতু আপুনি দেখা পাইছোঁ দিন হাজিৰা কৰা নিচিনা তেনেকৈ যেনে তেনে পঢ়াই আছিলে, এতিয়া উচ্চ শিক্ষাৰ ক্ষেত্ৰত কেনেদৰে আগবঢ়াই নিব? এতিয়া মই আগতে মই কামখিনি কৰি পেলাই মই পঢ়াইছিলোঁ, এতিয়া হয়তো মই কাম কৰিব পৰা অৱস্থাত নাই। সেইকাৰণে চৰকাৰলৈ মই এটাই অনুৰোধ কৰিছোঁ, যাতে তেওঁলোকে সাহায্য দিয়ে, ল'ৰাটো পঢ়াৰখিনি ক্ষেত্ৰত সকলোখিনি আগবঢ়াই নিয়ে যায়। নমস্কাৰ, মোৰ নাম শ্ৰীদীপজ্যোতি শইকীয়া। ঘৰ ক'ত? ঘৰ কৈতুল বগাজান সত্ৰ। মেট্ৰিক ৰিজাল্ট দিছে? হয়। কি ডিভিজন পালা? ফাৰ্ষ্ট ডিভিজন। কিমান দিনৰ পৰা প্ৰিপেৰেশ্যন কৰি আছিলা? মেট্ৰিকৰ বহুত আগৰ পৰাই প্ৰিপেৰেশ্যন কৰিছিলোঁ, তথাপিও আশা এটা আছিল আৰু অকণ ভাল হোৱাৰ। তথাপি মানে এইটো ৰিজাল্টটো পাই অকণমান নিজকে সুখী অনুভৱ কৰিছোঁ, কাৰণ তেতিয়া যেতিয়া মায়ে ইমান কষ্ট কৰি মেলি পঢ়াইছে, তাৰপিছত দেউতা নাই তাতে মোৰ, তাৰপিছত মায়ে কষ্ট কৰি পঢ়াইছে, তাৰপিছত মাৰো মেট্ৰিকতে গা বেয়া, মাৰ অসুখ হ'ল, তাৰপিছত এতিয়া তাৰে মায়েও চিকিৎসা কৰি আছে। যিমানখিনি পাৰিছোঁ নিজেই পঢ়িছোঁ, নিজে হেৰি কৰিছোঁ। মায়ে হেৰি কৰি আছিল, মায়ে এম্বজাৰতে সৰু সুৰাকৈ কাম এটা কৰি আছিল, কিন্তু এতিয়া সেইটো নকৰে। এই মেট্ৰিকৰ এক্সাম আৰু মাৰ বেমাৰৰ কাৰণে এৰি দিলে কামটো। এতিয়া ঘৰ চলিবলৈ অসুবিধা হয় নেকি? হয়, অলপ হয়, কাৰণ মায়েহে অকল আৰু। কেনেকৈ চলাই? মায়ে সেই তেতিয়া সেইটো কাম কৰি চলাই আছিল। পঢ়া শুনাৰ খা খৰচ উলিয়াই দিব পাৰিছিলনে? পাৰিছিল পাৰিছিল, যিমানখিনিলৈকে পাৰিছিল মায়ে দিছিল, তথাপিও কিবা এটাতো থাকে আৰু, খুদ এটা সৰু সুৰা হ'লেও। আপোনালোকৰ ঘৰ নাই নেকি? ঘৰ ঘৰ এয়াই নিজৰ, এতিয়া যি আছে সেয়াই। বৰষুণ আহিলে বৰষুণ পৰে? বৰষুণ পৰে অলপ অলপ। কি কয়, চৰকাৰী গৃহ আবেদন কৰা নাছিল? চৰকাৰী গৃহ আবেদন কৰা হৈছিল, কিন্তু আজিলৈকে চৰকাৰে একো তাৰ ওপৰত পদক্ষেপ লোৱা নাই। সেইকাৰণে এতিয়া বাৰে বাৰে আবেদন কৰি থকাৰ পিছত চৰকাৰে পদক্ষেপ লোৱা নাই, এতিয়া তাৰ ওপৰতো আমি একো মাত মাতিব পৰা নাযায়। তোমালোকে এটা ঘৰতে ভাত বনোৱা থকা খোৱা সকলো কৰা নাই? হয় হয়, কৈ দিয়া। এতিয়া এটা ৰুমেই আছিলে, তাতে খোৱা বোৱা সকলো হয়। এতিয়া বৰ্তমান তেনেকৈয়ে চলি আছোঁ আৰু, তাতে তিনিটা মানুহ আমি, মই, ভণ্টি, তাৰপিছত মা। মাৰ নাম কি? মাৰ নাম সুমি শইকীয়া। কোন স্কুলত পঢ়িছা তুমি? কৈতল হায়াৰ ছেকেণ্ডেৰী। এতিয়া উচ্চ শিক্ষা ক'ত কেনেদৰে ল'ম বুলি ভাবিছা? উচ্চ শিক্ষা এতিয়া কলেবৰ কলেজতে ল'ম বুলি ভাবিছোঁ। উচ্চ শিক্ষা কলেবৰ কলেজতে ল'ম বুলি ভাবিছোঁ। এতিয়া মায়েও যিহেতুকে ইমানখিনিলৈকে পৰা নাযাব, ছ' সেইকাৰণে এতিয়া কোনোবাই অকণমান সহায় কৰিলে ভাল হয়। এতিয়া মই ভাবোঁ কোনোবাই অকণ সহায় কৰক, ওচৰৰ কোনোবাই সহায় কৰক, বা চৰকাৰে কিবা এটা পদক্ষেপ লওক, তাৰ ওপৰত আশা এটা আছে মোৰ। চৰকাৰী ঘৰটো লাগিব ন? চৰকাৰী ঘৰটো অলপ প্ৰয়োজন হয়। ৰেচন কাৰ্ড এপ্লাই কৰিছোঁ, কিন্তু এতিয়ালৈকে ৰেচন কাৰ্ড নাই। মায়ে অৰুণোদয় পাইছে নাই? অৰুণোদয় পায় অলপ। কিমান পাৰ্চেণ্টেজ পালা তুমি? মই 60 পইণ্ট কিমান পাইছিলোঁ। ভৱিষ্যতে কি হয়? ভৱিষ্যতে এজন চি বি আই অফিচাৰ হোৱাৰ সপোন আছে, চি বি আই অফিচাৰ। এজন মোৰ চি বি আই অফিচাৰ হোৱাৰ সপোন আছে, আশা কৰোঁ সেইটো পূৰণ কৰিব পাৰিম। যাতে ৰাইজে যদি অকণ সহায় কৰে, আশা কৰোঁ সেইটো সপোনটো মোৰ পূৰণ হ'ব।